নমস্কার, এটা ব্রেকিং নিউজৰ হৈতে ষ্টুডিঅ'ত মই নৱ গগৈ আৰু আপোনালোকে চাই আছে দি কস কারেন্ট। ইৰাণৰ হিজাব বিতৰ্কই লৈছে এক ডাঙৰ ৰূপ আৰু এইবাৰ ইৰাণত হাজাৰ হাজাৰ লাখ লাখ মহিলাই হিজাবৰ বিৰোধিতাৰে ওলাই আহিছে আৰু এইবাৰ আৰক্ষীৰ সৈতে হতাহতি সন্মুখীন হৈছে আৰু আৰক্ষীৰ গুলীত পাঁচগৰাকী ইৰাণী মহিলাৰ মৃত্যু হৈছে আৰু তাৰ উপৰি আশীগৰাকীতকৈ অধিক লোক আহত হবলগীয়া হৈছে। জনাইছো অভিষেক এই মুহূৰ্তত দিগজ কাৰেণ্ট দৰ্শকসকলক যে ইৰাণত হিজাব বিতৰ্কই লৈছে নতুন ৰূপ আৰু ইৰাণত বৰ্তমানেও অব্যাহত আছে হিজাব বিৰোধী প্ৰতিবাদ। আমিনীৰ মৃত্যুৰ পাছতে লাখ লাখ মুছলমান মহিলাই জ্বলাই দিছে হিজাব আৰু দলিয়াই দিছে, লগতে কাটিছে চুলি। প্ৰতিবাদত নিহত হৈছে পাঁচগৰাকী আৰু আহত হৈছে আশীৰো অধিক লোক। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ যে 250 জন লোকক বৰ্তমানলৈ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইৰাণৰ বহু চহৰত বৰ্তমানেও চলি আছে এই হিজাব বিৰোধী প্ৰতিবাদ, যিহেতু এগৰাকী 22 বছৰীয়া যুৱতীক হিজাব নিপিন্ধাৰ বাবেই মৰেল পুলিচগিৰি কৰি ইৰাণ আৰক্ষীয়ে অৰ্থাৎ আৰক্ষীৰ জিম্মাতেই মৃত্যু হৈছিল যুৱতীগৰাকীৰ আৰু তাৰ পিছতেই উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছিল ইৰাণত আৰু লাখ লাখ মুছলমান মহিলা ওলাই আহিছিল ৰাজপথলৈ আৰু তেখেতসকলে হিজাব নিপিন্ধো বা হিজাব আমাক নালাগে বুলি প্ৰতিবাদ কৰিছিল আৰু লগতে সমান্তৰালকৈ জ্বলাই দিছিল হিজাব আৰু নিজৰ চুলি পৰ্যন্ত কাটি দিছিল আৰু আৰক্ষীৰ বিষয়ে বিষু বুজাৰিছিল এইসকল মুছলমান মহিলাই আৰু তাৰ পিছত আৰক্ষীৰ সৈতে হতাহতিৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু আজি পৰ্যন্ত অব্যাহত আছে ইৰাণত এই মুছলমান বিৰোধী প্ৰতিবাদ আৰু তাৰ পৰিপ্ৰেক্ষিতত এবাৰ আৰক্ষীৰ হাতত প্ৰাণ হেৰুৱাইছে পাঁচগৰাকীকৈ ইৰাণী মহিলাই। আৰু কিয়নো আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হৈ পৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত পাঁচগৰাকীকৈ ইৰাণী মহিলাই প্ৰাণ হেৰুৱাইছে আৰু সমান্তৰালকৈ আশীৰো অধিক লোক এই আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত হৈছে আৰু 250 জনকৈ লোকক বৰ্তমান ইৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই সন্দৰ্ভত। অৰ্থাৎ হিজাব বিৰোধী যি প্ৰতিবাদ ইৰাণত সংঘটিত হৈছে বা সেই প্ৰক্ৰিয়া বা প্ৰতিবাদ বৰ্তমানেও অব্যাহত আছে আৰু আজি পৰ্যন্ত লাখ লাখ মুছলমান মহিলাই হিজাব বিৰোধিতা কৰি ৰাজপথলৈ ওলাই আহিছে আৰু ইৰাণৰ ৰাজধানী তেহৰাণত এনেদৰে এতিয়া উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু তাৰ সমান্তৰালকৈ আৰক্ষীয়ে এই প্ৰতিবাদ প্ৰতিহত কৰিবৰ বাবে বা প্ৰতিবাদকাৰীক ৰোধ কৰিবৰ বাবে গুলী পৰ্যন্ত চলোৱা ঘটনা পোহৰলৈ আহিছে আৰু আৰক্ষীৰ গুলীত বৰ্তমানে পাঁচগৰাকী মহিলা বা ইৰাণী মুছলমান মহিলাই প্ৰাণ হেৰুৱাইছে আৰু এই খবৰ আহি পৰিছে বৰ্তমান আৰু সমান্তৰালকৈ 80ৰো অধিক মহিলা বা লোকে এই আৰক্ষীৰ গুলীত আহত হ'বলগীয়া হৈছে আৰু 250 জনতকৈ অধিক লোকক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু আমিনীৰ মৃত্যুৰ পাছতেই লাখ লাখ মুছলমান মহিলাই এনেদৰে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছিল যে হিজাবৰ বিৰোধিতাৰে থিয় দিছিল, হিজাব নিপিন্ধো বা হিজাব জ্বলাই দিছিল আৰু পিছ মুহূৰ্তত তেখেতসকলৰ মহিলাসকলে চুলি পৰ্যন্ত কাটি দিছিল আৰু এনেদৰে এতিয়া মুছলমানৰ বিৰোধিতাৰে বা হিজাবৰ বিৰোধিতা কৰি লাখ লাখ মুছলমান মহিলা ইৰাণৰ বিভিন্ন চহৰত প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত তাৰ পিছ মুহূৰ্তত ইৰাণ আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হৈছে বা প্ৰতিহত কৰিবলৈ ৰোধ কৰিবলৈ সেই প্ৰতিবাদী কণ্ঠ ৰোধ কৰিবৰ বাবে আৰক্ষীয়ে গুলীচালনা কৰিছে আৰু আৰক্ষীৰ গুলীচালনাত এই পাঁচগৰাকীকৈ মহিলা ইৰাণী মহিলা অৰ্থাৎ মুছলমান মহিলাই প্ৰাণ হেৰুৱাইছে আৰু সমান্তৰালকৈ 80ৰো অধিক লোক আহত হৈছে।